সদৌ অসম গাহৰি পালক সন্থাৰ ফালৰ পৰা তিনিচুকীয়া জিলা প্ৰশাসনৰ লগত কথা আলোচনা হৈ আছে। তেখেতলোকক আমি অনুৰোধ জনাইছোঁ আমাৰ ফালৰ পৰা যাতে তেখেতলোকে আমাৰ যিসকল পালকে দানা খুৱাবলৈ অসুবিধা হ'ব এই একমাহ কালত, এই বন্ধৰ সময়খিনিত যিসকল ফাৰ্মাৰ দানাটো খুৱাবলৈ অসুবিধা হ'ব, তেখেতলোকক যাতে দানাৰ যোগান ধৰে ৰেহাই মূল্যত হ'লেও। সেইটো কাৰণে আমি অলপ কথা পতা তেখেতলোকৰ লগত আলোচনা কৰিছিলোঁ আৰু তেখেতলোক যথেষ্ট পজিটিভ। এতিয়া আমি আশা কৰিছোঁ খুব সোনকালে তেখেতলোকে এই আমাৰ যিসকল পালকসকল আছে পালকসকলক দানা যোগান ধৰিব। নমস্কাৰ বন্ধুসকল, মই সিদ্ধাৰ্থ শংকৰ কলিতা আৰু এটা নতুন ভিডিঅ' লৈ মই মোৰ চেনেল সিদ্ধাৰ্থ শংকৰ কলিতালৈ আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, ভিডিঅ'টোৰ আৰম্ভণিতে মই সদৌ অসম গাহৰি পালক সংস্থাৰ যুটীয়া সম্পাদক ভাৰত সন্দিকৈ ডাঙৰীয়াৰ ভিডিঅ'টো সংযোজন কৰিছোঁ। ভিডিঅ'টোত আপোনালোকে নিশ্চয় দেখিছে তেওঁলোকে এটা অতি সুন্দৰ উদ্যোগ লৈছে যে তিনিচুকীয়া জিলাখন ASF এফেক্টেড জিলা হিচাপে ঘোষণা কৰা হৈছে, প্ৰশাসনে ঘোষণা কৰিছে। গতিকে তিনিচুকীয়া জিলাত এমাহৰ বাবে গাহৰি মাংসৰ বিক্ৰী বন্ধ কৰি দিয়া হৈছে, গাহৰিৰ পোৱালিৰ বিক্ৰী বন্ধ কৰি দিয়া হৈছে। অন্য জিলাৰ পৰাই তিনিচুকীয়া জিলালৈ গাহৰি সৰবৰাহ বন্ধ কৰি দিয়া হৈছে। মানে অন্য জিলাৰ পৰা তিনিচুকীয়া জিলালৈ গাহৰি যাব নোৱাৰিব বা তিনিচুকীয়া জিলাৰ পৰা অন্য জিলালৈ এমাহৰ বাবে গাহৰি আহিব নোৱাৰিব। এই ক্ষেত্ৰত আচলতে গাহৰি খেতিয়কসকলে যথেষ্ট সমস্যাত পৰিছে, কিয়নো গাহৰি খেতিয়কসকলে গাহৰি বিক্ৰী কৰিহে দানা ক্ৰয় কৰে। গতিকে কমাৰ্চিয়েল দানাৰ এতিয়া আকাশলংঘী মূল্য হৈছে, আপোনালোকে নিশ্চয় জানে। গতিকে গাহৰি খেতিয়ক সংস্থাই এটা উদ্যোগ লৈছে যে এই ASF এফেক্টেড জিলাখন তিনিচুকীয়া প্ৰশাসনক তেওঁলোকে অনুৰোধ কৰিছে যে আচলতে এই এমাহৰ বাবে প্ৰশাসনে গাহৰি খেতিয়কসকলক ছাবচিডাইজ ৰেটত অথবা বিনামূলীয়াকৈ দানা প্ৰভাইড কৰিব নেকি। গতিকে এই ক্ষেত্ৰত প্ৰশাসনৰ লগত তেওঁলোকে যোগাযোগ কৰিছে, প্ৰশাসনক অনুৰোধ জনাইছে যাতে তেওঁলোকে প্ৰভাইড কৰে। গতিকে ভৰত সন্দিকৈ ডাঙৰীয়াই এটা গ্ৰীণ ছিগনেল পাইছোঁ বুলিও মোক জনাইছে। যদি প্ৰশাসনে এনেধৰণে প্ৰভাইড কৰে তেতিয়াহ'লে খুব এটা ভাল কথা হ'ব। আৰু মই ভৰত সন্দিকৈ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, সদৌ অসম গাহৰি পালক সংস্থাক ধন্যবাদ জনাইছোঁ। এইটো এটা খুব সুন্দৰ পদক্ষেপ। গতিকে মই এইখিনিতে আৰু এটা কথা কওঁ, অসমৰ যিসমূহ আচলতে জিলা আছে য'ত ASFত গাহৰিৰ মৃত্যু হৈছে, ASFত আক্ৰান্ত হৈছে, সেই জিলাসমূহে যাতে আমাৰ সদৌ অসম গাহৰি পালক সংস্থাৰ যুটীয়া সম্পাদক ভৰত সন্দিকৈ ডাঙৰীয়াক আপোনালোকে যোগাযোগ কৰে যে কোনটো প্ৰক্ৰিয়াৰে আচলতে প্ৰশাসনৰ ওচৰলৈ যাব লাগিব, কেনেধৰণে প্ৰশাসনলৈ এপ্লিকেশ্যন লিখিব লাগিব, কেনেধৰণে এপ্লিকেশ্যন লিখিলে আচলতে কেনেধৰণৰ অনুৰোধ জনাব লাগে, সেই সম্পৰ্কে ভাৰত সন্দিকৈ ডাঙৰীয়াৰ লগত যোগাযোগ কৰিব পাৰিব। আৰু মই ডেছক্ৰিপশ্যনত ভাৰত সন্দিকৈ ডাঙৰীয়াৰ মই নাম্বাৰটো আপোনালোকক দি দিম। আপোনালোকে প্ৰত্যেকেই আচলতে প্ৰশাসনৰ লগত যোগাযোগ কৰক, কাৰণ ASFত আক্ৰান্ত হৈ য'ত গাহৰি মৰিছে, য'ত গাহৰি বিক্ৰী প্ৰশাসনে বন্ধ কৰি দিছে, সেই অঞ্চলৰ গাহৰি খেতিয়কসকলে যাতে লোকচানৰ সন্মুখীন হ'ব নালাগে, তেওঁলোকে যাতে প্ৰশাসনৰ পৰা ছাবচিডাইজ ৰেটত অথবা বিনামূলীয়াকৈ গাহৰিৰ দানাটো লাভ কৰিব পাৰে। এইটো এটা সদৌ অসম গাহৰি পালক সংস্থাৰ সঁচাকৈ এটা সুন্দৰ পদক্ষেপ। এনেধৰণৰ পদক্ষেপ ল'লে শলাগ নলৈ নোৱাৰোঁ। গতিকে মই পুনৰবাৰ সদৌ অসম গাহৰি পালক সংস্থা আৰু যুটীয়া সম্পাদক ভৰত সন্দিকৈ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। বন্ধুসকল, এতিয়া আহিছোঁ আমাৰ নিয়মীয়া প্ৰশ্ন উত্তৰ শিতান সংবিধানলৈ। আজি সংবিধান শিতানত প্ৰথমে মই নগেন চুতীয়াৰ প্ৰশ্নটো লৈছোঁ। তেখেতে লিখিছে, দাদা মোৰ গাহৰিজনীয়ে ছাৰ্ভিচ লোৱা নাই, কি কৰিলে ল'ব জনাবচোন দাদা। চুতীয়া ডাঙৰীয়া, ছাৰ্ভিচ বিভিন্ন কাৰণত নল'ব পাৰে। বৰটো কেতিয়াবা সৰু হ'লেও ছাৰ্ভিচ লোৱাৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হয়, বা বৰটো কেতিয়াবা ডাঙৰ হ'লেও তেনেকুৱা ধৰণৰ সমস্যাৰ সৃষ্টি হয়, অথবা কেতিয়াবা গাহৰিজনী এনেকুৱা হয় যে ছাৰ্ভিচ লোৱা সেই সময়টো আহি পোৱা নাই বা সেই সময়টো পাৰ হৈ গুচি গ'ল। এনেধৰণেও কেতিয়াবা ছাৰ্ভিচ নোলোৱাকৈ থাকে। এতিয়া আপোনাৰ সমস্যাটো কেনেধৰণৰ সেইটো আচলতে মই গম পোৱা নাই। যদি আপোনাৰ বৰটো সৰু হৈ আছে তেতিয়াহ'লে এনেধৰণৰ সমস্যা হ'ব পাৰে, বা বৰটো বেছি ডাঙৰ হ'লেও তেনেধৰণৰ সমস্যা হ'ব পাৰে। তেতিয়া আপুনি এটা ফ্ৰেম বনাই ল'ব পাৰে, এটা বাঁহৰেও বনাই ল'ব পাৰে তেনেধৰণৰ ফ্ৰেম। সেই সম্পৰ্কে মই এটা ভিডিঅ' বনাম যে ফ্ৰেম বনাই কেনেধৰণে ছাৰ্ভিচ দিয়া হয়, সেই সম্পৰ্কে এটা মই ভিডিঅ' পিছলৈ বনাম। আপুনি তেনেকৈও কৰিব পাৰে। বা যদি আপোনাৰ আচলতে সকলো ঠিকেই আছে, ছাৰ্ভিচ লোৱা নাই, তেতিয়াহ'লে
আপুনি মন কৰিব যে আপোনাৰ ছাৰ্ভিচ লোৱা সময়টো পাৰ হৈ গুচি যাবও পাৰে। যদি গুচি গ'ল তেতিয়াহ'লে 21 দিন ৰৈ দিব, আকৌ গাহৰিজনী যেতিয়া হিটত আহিব তেতিয়া ছাৰ্ভিচ দিবলৈ চেষ্টা কৰিব। এইবাৰ প্ৰাণজিৎ দাসৰ প্ৰশ্নটোলৈ আহিছোঁ। তেখেতে লিখিছে, দাদা অনুগ্ৰহ কৰি যদি পাৰে ফিডটো কেনেকুৱাকৈ কিমান পৰিমাণে খুৱাব লাগে জনাবচোন। আৰু দাস ডাঙৰীয়া, এই সম্পৰ্কে মোৰ ভিডিঅ' আছে, আপুনি ভিডিঅ' চাই ল'ব। আচলতে ভেটেনাৰ গাহৰিক কেনেকৈ ফিড খুৱাব লাগে সেই সম্পৰ্কেও মই এটা ভিডিঅ' বনাই থৈছোঁ, বা ব্ৰিডিং গাহৰিক আপুনি কেনেকৈ ফিড দিব লাগে সেই সম্পৰ্কেও মোৰ এটা ভিডিঅ' আছে, আপুনি মোৰ আগৰ ভিডিঅ'বোৰ চাই ল'বচোন। এইবাৰ ৰিংকি বৰুৱাৰ প্ৰশ্নটোলৈ আহিছোঁ। তেখেতে লিখিছে, দাদা মোৰ গাহৰি পোৱালি দুটা আছে, আজি 2 দিন ধৰি দানা খোৱা নাই, কিয় নাই খোৱা জনাবচোন। আপোনাৰ গাহৰি পোৱালি দুটাৰ আচলতে যদি দানা খোৱা নাই তেতিয়াহ'লে আপুনি জ্বৰটো পৰীক্ষা কৰিছেনে? মই এই সম্পৰ্কে আগৰ বহুকেইটা ভিডিঅ'তে কৈ যাবলৈ চেষ্টা কৰোঁ। দানা যদি নোখোৱা হয় গাহৰি পোৱালি বা ডাঙৰ গাহৰিও, প্ৰথম আৰু প্ৰধান কামটো হ'ল আচলতে এডাল ক্লিনিকেল থাৰ্মোমিটাৰ লৈ গুজ্জদাৰেদি থাৰ্মোমিটাৰ আগটো ভৰাই কিছু সময় ৰৈ থাকি তাৰ টেম্পাৰেচাৰটো চাব লাগে, বডি টেম্পাৰেচাৰ। বডি টেম্পাৰেচাৰটো কিমান? যদি 103লৈকে থাকে তেতিয়া নৰ্মেল বুলি ধৰা যায়, আৰু 103 যদি ওপৰত থাকে তেতিয়াহ'লে জ্বৰ বুলি ধৰা যায়। যদি 103 ওপৰত থাকে তেতিয়া জ্বৰৰ পেৰাচিটামল খুৱাব লাগে বা ইনজেক্ট কৰিব লাগে, আৰু যদি তাৰ তলত থাকে তেতিয়া কেতিয়াবা এনেও দানা 2-3 দিনলৈ কমকৈ খাই দানাটো পাৰিলে চেঞ্জ কৰি দিব লাগে। এই সম্পৰ্কে মোৰ আগৰ ভিডিঅ' আছে, অনুগ্ৰহ কৰি আপুনি সেই ভিডিঅ'টো চাই ল'ব। এইবাৰ ঋতু অসম ডাঙৰীয়াৰ প্ৰশ্নটোলৈ আহিছোঁ। তেখেতে লিখিছে, দাদা মই নাহৰকটীয়াৰ পৰা কৈছোঁ, মই নতুনকৈ অহা ডিচেম্বৰ মাহৰ পৰা ষ্টাৰ্ট দিম, আপোনাৰ এড্ৰেছটো দিবচোন, ভাল পোৱালি আপোনাৰ পৰাই ল'ম। ডাঙৰীয়া, মোৰ ঘৰ আচলতে চতিয়াত, বিশ্বনাথ জিলাৰ চতিয়াত। স্ক্ৰীণত মোৰ নম্বৰটো আছে, আপুনি যদি আহিব খোজে তেতিয়া মোৰ লগত ফোনযোগে যোগাযোগ কৰি ল'ব, মই সেই অনুপাতে মোৰ লোকেশ্যনটো আপোনাক দি দিম, আপুনি ধুনীয়াকৈ আহিব পাৰিব। আৰু আপোনালৈ শুভকামনা থাকিল, অহা ডিচেম্বৰত আপুনি গাহৰি ফাৰ্মখন আৰম্ভ কৰক। মই আশা কৰোঁ আপুনি এদিন এজন প্ৰতিষ্ঠিত গাহৰি খেতিয়ক হৈ উঠিব। এইবাৰ হৰিদানাথৰ প্ৰশ্নটো লৈছোঁ। তেখেতে লিখিছে, মোৰ গাহৰিজনীৰ কাহ হৈছে, কি কৰিলে ভাল হ'ব? আপোনাক মই এটা কথা সুধিব খোজোঁ, আপুনি সময়মতে ডিৱাৰ্মিং কৰেনে? ডিৱাৰ্মিং যদি সময়মতে কৰা নাই তেতিয়াহ'লে আপুনি অতি সোনকালে ডিৱাৰ্মিং কৰাৰ ব্যৱস্থা কৰক। তাৰপিছতো যদি আপোনাৰ গাহৰিজনীৰ কাহ ভাল হোৱা নাই তেতিয়াহ'লে এণ্টিবায়'টিক প্ৰয়োগ কৰিব লাগিব। তাৰ কাৰণে আপুনি এজন অভিজ্ঞ ভেটেৰিনেৰিয়ানৰ পৰামৰ্শ কৰিব। ভেটেৰিনেৰিয়ানৰ পৰামৰ্শ কৰি এণ্টিবায়'টিক দিয়াৰ ব্যৱস্থা কৰক, তেতিয়া আপোনাৰ গাহৰিজনী কাহ ভাল পাব। বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।